কবিতাৰ শিৰোনাম চেনৰ পাৰত। কবি অজিত বৰুৱা। মই অসমক ভাল পালোঁ গোৱাৰৰ দৰে, বিশ্বব্ৰহ্মাণ্ডক মোৰ নমস্কাৰ। সেই চেনৰ পাৰত মনোৰম বসন্তত মই বহি আছোঁ বহাগৰ ভৰ দুপৰীয়া, মাজ-পথাৰৰ নিথৰুৱা এক হাওৰা গছৰ তলত আজাৰা গাঁৱত। ৰ'দ য'ত বৰষুণ অনুমান হয়, সেইমান দূৰলৈ চাইছেনে কেতিয়াবা অপাৰ পথাৰত? দেখি আছোঁ ফৰকাটিং জংচনত এখন ৰাতিৰ ৰেল, অনন্তকালৰ বাবে স্থিৰ। মোৰ ঠাই ইয়াত নহয়, মোৰ ঠাই বৰচিলা বিলৰ পাৰত, কালদিয়া নদীৰ পাৰত, বিৰিণাৰ বনৰ মাজত, কলঙৰ ভগা দলঙত, ৰঙাগৰা বাগানত। চাম্পাইনৰ চকাল মাটিত যি নিচা, দাৰ্জিলিং পৰ্বতৰ গেৰুৱা মাটিত যি সুবাস গজে, অন্যত নগজে। যি মন গজিল লুইতৰ পলসত, যি মন সদায়ে ভ্ৰমে, পাগলা দিয়াৰ দাদিক দিগাৰ মাজত, তাৰ নিস্তাৰ তাৰ পাৰে পাৰে। সামান্য যি দেখিলোঁ পৃথিৱীৰ ৰূপ, সিমানে হেঁপাহ হ'ল মোৰ আইৰ আঁচলৰ তলসৰা বকুলৰ ফুলপাহলৈ। মোৰ কোনো দৰকাৰ নাই চেনৰ বুকুত বুৰঞ্জীৰ নাও ভসা চোৱা। মই চাব খোজোঁ অপলক অচেতনভাৱে বাঁহৰ পাতৰ ওপৰেদি বেলি লহিওৱা। মোৰ কোনো দৰকাৰ নাই আধুনিক চিত্ৰকলা সংগ্ৰহশালাত ঘোঁৰাৰ চেকুৰ চোৱা। মই চাব খোজোঁ ভঙা লুহুৰাত কাজলিৰ দানা উতলোৱা। মোৰ কোনো আৱশ্যক নাই চেন লোৱাৰ ইজিয়াৰ শৃংখলিত নদী। মই দেখোঁ দিচাঙত আহাৰৰ বান, মাৰ নাও, পাক খোৱা পাৰ, ভঙা ধাৰ। হয়নে ডেকাৰ্ট, কোঁৱত ছাঁত তোমালোকে ভাবা সেয়ে আছা, মই দেখোঁ সেয়ে আছোঁ, মই শুনো সেয়ে আছোঁ, মই গোন্ধ পাওঁ, স্বাদ পাওঁ, পাওঁ সেয়ে আছোঁ। আৰু মই অসমক ভাল পালোঁ গোৱাৰৰ দৰে, সেয়ে আছোঁ, বিশ্বব্ৰহ্মাণ্ডক মোৰ নমস্কাৰ।